মঙ্গলবাৰৰ দৃশ্য এয়া। হুজাই ৰাজপথত এইদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক ডাক্তৰ অৰ্ধেন্দু কুমাৰ দে। অৰ্ধেন্দু কুমাৰ দে এটা অখ্যাত সংগঠনৰ বেনাৰত আয়োজন কৰা এই সভাত কেতবোৰ বিস্ফোৰক মন্তব্য আগবঢ়াইছিল। আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ ফোন ৰিপুণ বৰালৈ। অধেন্দুদেৰ ভূমিকাত পৰেশ বৰুৱাৰ খুব প্ৰকাশ। অধেন্দুদেৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী পৰেশ বৰুৱাৰ। লগে লগে প্ৰদেশ কংগ্ৰেছৰ চৌকছ অধেন্দু দেলৈ। গতিকে পাৰ্টীৰ ওপৰত যদি কোনোবাই কিবা কয় আৰু এই এনেকুৱা যদি ষ্টেটমেণ্ট দিয়ে হুইচ ইজ ডেট্ৰিমেণ্টেল টু দি ইণ্টাৰেষ্ট অফ দি ষ্টেট, তেতিয়া সেইটো আমি কংগ্ৰেছ পাৰ্টীয়ে তাৰ ওপৰত যি ব্যৱস্থা ল'ব লাগে আমাৰ প্ৰচিডিঅ'ৰ মতে আমি ব্যৱস্থা ল'ম। প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা অধেন্দুদেক চৌকচ জাৰি কৰা হৈছে যদিও ইয়াত মুঠেই চিন্তিত নহয় হুজাই সমষ্টিৰ প্ৰাক্তন বিধায়কজন। দলৰ আমি চবে দলৰ মাজতেই আছোঁ, কিন্তু কথা হ'ল জাতিৰ স্বাৰ্থটো প্ৰথম দেখি যাবই লাগিব। আমি জাতিৰ স্বাৰ্থ দেখি প্ৰথমে জাতি বাচিলে দল বাচিব, জাতি বাচিলে দল বাচিব। দলে যদি শাস্তি দিয়ে অধেন্দুদে কি কৰিব? এনে শাস্তিৰ বিৰুদ্ধে অধেন্দুদে বিদ্ৰোহ ঘোষণা কৰিবনে? মাথা নত কৰি এইটো গ্ৰহণ কৰিম, তাৰপিছত মাত মাতি যাব। মাত মাতিম না মাতিম এইটো পিছৰ কথা। দলে যদি দেখে যে মই দুখী আৰু দলে যদি সেইটোৰ ওপৰত ভিত্তি কৰি মোৰ ওপৰতে কিবা একশ্যন লয়, তে সেই একশ্যনটো মই মাথা পাতি লৈ তাৎপৰ্যপূৰ্ণভাৱে সোমবাৰে নিশা বৰাক উপত্যকাত দেখা গৈছিল কংগ্ৰেছ বিধায়ক কমলাক্ষৰ নেতৃত্বত জোৰ সমদলৰ কাৰ্যসূচী লোৱা হৈছিল। এই কাৰ্যসূচীৰ জৰিয়তে হিন্দু নাগৰিকত্ব সংশোধনী আইনক সমৰ্থন জনাইছিল তেওঁলোকে। এয়া আছিল প্ৰদেশ কংগ্ৰেছৰ স্থিতিৰ বিৰুদ্ধে লোৱা সিদ্ধান্ত। তৎসত্ত্বেও বৰাকৰ কংগ্ৰেছৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ পৰা বিৰত থাকিল প্ৰদেশ কংগ্ৰেছ। সুস্মিতা দেৱ হওক, কমলাক্ষ হওক, দেট ইজ এ ইণ্ডিভিজুৱেল বা ডিষ্ট্ৰিক্ট কংগ্ৰেছ কমিটি। ডিষ্ট্ৰিক্ট কংগ্ৰেছ কমিটি বৰাক ভেলীত তিনিখন আছে কংগ্ৰেছৰ। হাইলাকান্দি ডিষ্ট্ৰিক্টে যোৱাকালি কোনো মেমৰেণ্ডাম দিয়া নাই ডিষ্ট্ৰিক্ট কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা, আইডাৰ ছাপৰ্টিং অৰ অপ'জিং। ইণ্ডিভিজুৱেল দিছে, ইণ্ডিভিজুৱেল কংগ্ৰেছ মানুহ কাৰোবাৰ ডেলিগেশ্যনত আহিছে, ডেটছ এ ডিফাৰেণ্ট থিং। অফক'ৰ্ছ আই ডু এগ্ৰি, গৌতম ৰয় আহিছে, গৌতম ৰয় আহিছে, তেওঁ কৈছে, বাট হি ইজ নট হেজ নট কাম আণ্ডাৰ দি বেনাৰ অফ ডিষ্ট্ৰিক্ট কংগ্ৰেছ কমিটি নাম্বাৰ ওৱান। ইপিনে অধেন্দুদেৱৰ ভূমিকাত অসন্তুষ্ট বিভিন্ন দলৰ প্ৰতিনিধি। অধেন্দুদেৱে কি মতলবৰ কথাখিনি কৈছে মই নাজানো। তেওঁ যিটো সংঘৰ্ষ লগাব খুজিছে সেইটো তেওঁ কিবা অন্য মতলব আছে যদি মই নাজানো। তেওঁ ভালৰ কাৰণে কিবা কৈছে বুলি ভবা নাই। সকলে সমগ্ৰ জীৱন খালি অসম আৰু অসমীয়াৰ বিৰুদ্ধে অধেন্দুদেৱ আৰু নতুনকৈ এজন ওলাইছে শিলাদিত্য নপতা ফুকন, শিলাদিত্য দেৱ বুলি এজন নপতা ফুকন ওলাইছে, একেবাৰে এনে দেশপ্ৰেমিক হৈছে, ভাৰতপ্ৰেমিক, হিন্দুপ্ৰেমী হৈছে, ৰাতা ৰাত হিন্দুপ্ৰেমী। ব্যুৰো ৰিপৰ্ট, DY365।